हर हर महादेव আর আজি হে ফাইনালি দিনটো আহি গল আর মই গৈ আছো কেদারনাথলৈ সব বতৰটো বৰ ধুনীয়া ৰোড উলাইছে আৰু এটা কথা কওঁ এই ব্লগটো আপোনাৰ স্পেচিয়েলি শেষলৈকে যাব ষ্টাৰ্টিঙৰ পৰা অকণমানো নেৰিব কাৰণ আমি সকলোৱে হল মহাদেৱৰ ভক্ত আৰু ইয়াতে আহিবৰ কাৰণে বহুতৰ সপোন থাকে বহুতৰ ইচ্ছা কৰি থাকে বহুত বছৰৰ পৰা ময়ো বহুত বছৰৰ পৰা ইচ্ছা কৰিছোঁ কিন্তু আজি ফাইনেলি মহাদেৱ বাবাই মোক ইয়ালৈকে লৈ আনিছে আৰু আশা কৰোঁ আপোনালোকেও যোনে যোনে মন কৰি আছে ইয়ালৈ আহিব অতি সোনকালে আহক যাতে একো হেৰি নোহোৱাকৈ আপোনালোকৰ মন খোজ কৰি ইয়াৰ পৰাই উভতি যাব পাৰে আৰু আপোনালোকৰ যিখিনি প্ৰাৰ্থনা আছে যিখিনি ইচ্ছা আছে সকলো পূৰণ হওক গোটেইখিনি আজি এই ব্লগটোত মই দেখাব চেষ্টা কৰিম যে কেদাৰনাথলৈ কেনেকৈ যাব লাগে কিমান ট্ৰেকিং হয় আৰু কিমান বেছি ইয়াতে প্ৰব্লেম আহে বা ৰ'দ দিয়ে বৰষুণ দিয়ে স্ন'ফল হয় ইটছ এণ্ড এভৰিথিং বহুত বস্তু হয় কিন্তু সেই গোটেইবোৰ মই দেখাম খালি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব ইয়াতে এটা নেজানোৱে কুকুৰটো মোক চাই কিনে কিয় ভুকি আছে চাগে কৈ আছে কি তই জল্দি যা ঠাণ্ডা বাঢ়ি গৈ আছে ঠাণ্ডাও লাগি আছে কিন্তু শেষত কয় এইখিনি জয় আই অসম হৰ হৰ মহাদেৱ চাই থাকিব মোৰ চেনেল জুম ইন লাইফ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবতো একেবাৰে নাপাহৰিব লেটছ গ' অ'কে আমি এতিয়া গৌৰীকুণ্ঠলৈ গৈ আছোঁ কিন্তু বহুত বেছি ঠাণ্ডা এক্সট্ৰিম ঠাণ্ডা এইখনত যাম 5 কিলোমিটাৰ হয় তাৰে আগতে মই দেখা দিওঁ ইয়াৰে চিনটো চাওক জাষ্ট হোটেলৰ পৰা ওলাই এনেকুৱা হয় অ'কে আমি গৌৰীকুণ্ঠত যাওঁ তাৰপিছত গৌৰীকুণ্ঠৰ পৰাই দেখাই আছোঁ বাকী ট্ৰেকিংখিনি কিন্তু এতিয়া জল্দি যাই লওক অ'কে আহি পালোঁ গৌৰীকুণ্ঠলৈ ইয়াৰ পৰাই চাওক কেদাৰনাথ আছে 16 কিলোমিটাৰ আৰু ফুট ট্ৰেক 16 কিলোমিটাৰ এতিয়া খোজকাঢ়ি যাব লাগিব তো ভাল লাগি আছে এতিয়া চবেই ফাৰ্ষ্ট দৰ্শনৰ ফটো উঠাই আছে চাওক কেদাৰনাথ 16 কিলোমিটাৰ অ'কে বলক আগলৈ যাওঁ এতিয়া আৰু ভাইলো কেছে হৰ হৰ মহাদেৱ যা ৰে আমি ওপৰ অ'কে অ'কে হাও হাও কাছে আপলোক মহাৰাষ্ট্ৰ অ'কে বঢ়িয়া চলো চলতে অ'কে আচল ট্ৰেকিং এতিয়াহে আৰম্ভ হৈছে আমাৰ চাওক গৌৰীকুণ্ঠ এইখিনিয়ে হয় একচুৱেলি মেন আমাক অকণ আগত নমাই দিছিল আৰু ইয়াৰ পৰাই যাওঁ আমি কেদাৰনাথ ধামলৈ আশীৰ্বাদ কৰিব যাতে অতি সোনকালে যাই পাওঁ আৰু ইফালে চাওক মন্দাকিনী নদী এইটো ডাইৰেক্ট কেদাৰনাথৰ পৰা আহিছে এইটো মন্দাকিনী নদী বুলি কয় এটা এটা কথা কওঁ কেদাৰনাথ যোৱাৰ আগত তলৰ পৰা সোণপাগৰ এটা ৰাস্তা গৈছে 2 মিনিটৰ ৰাস্তা হয় সেইটো কোৱা হয় গৰম কুণ্ড বুলি আৰু গৰম কুণ্ডত তাত গৰম পানীৰ এটা লেক হয় তাত গৰম পানী নিজে নিজে ওলায় এইটো প্ৰকৃতি এনেকুৱা কৈছে আৰু কয় কি সেইটো চাই যাব লাগে বা হেৰি আপুনি তাত গা ধুব লাগে কিন্তু আমি গা নুধো কাৰণ হোটেলৰ পৰা আমি গা চা ধুই আহিছোঁ এতিয়া কিন্তু গৰম কুণ্ডলৈকে যাম আৰু আপোনালোকক দেখাম গৰম কুণ্ডটো কেনেকুৱা হয় ঠিক আছে বলক আগলৈ ইফালে বেছি মানুহ নেজানে এইটো কথা কিন্তু মই বাকী ব্লগিঙত দেখা পাই গম পাইছোঁ যে গৰম কুণ্ডত এবাৰ যাব লাগে অ'কে ময়ো গৈ আছোঁ আৰু আপোনালোককো লগত লৈ যাই আছোঁ বলক গৰম কুণ্ডলৈ আচ্ছা আহি পালোঁ গৰম কুণ্ডলৈ কিন্তু ইয়াত বেছি গৰম পানীটো আছে কিন্তু বহুত বেছি পানী নাই চাওক ইফালৰ পৰা গৰম পানীখিনি আহি আছে আৰু ধোৱাটো চাগে গম পাইছে ইয়াৰ পৰা ধোঁৱা ওলাইছে আৰু ইফালে দেখাওঁ মন্দাকিনী নদীত কিন্তু বহুত এক্সট্ৰিম ঠাণ্ডা মানে চাওক কিমান শ্ৰদ্ধালু এনেকৈ গা ধুবৰ কাৰণে আহিছে চাগে ইহঁতে দৰ্শন কৰি আহিছে নে যাব এইটো গম পোৱা নাই অঁ ইয়াতে দৰ্শন কৰি যাব চাগে ইয়াতে গা চা ধুই কিনে বঢ়িয়াকৈ যাব তাৰপিছত কিন্তু আমি গা চা ধুই আহিছোঁ একো টেনশ্যন নাই আমি এতিয়া যাম কেদাৰনাথলৈ বেছি দেৰি নকৰোঁ কাৰণ বতৰটো বাৰে বাৰে চেঞ্জ হৈ আছে চাওক এতিয়া ৰ'দ দিছে ইফালে আৰু ইফালে আকৌ আন্ধাৰ মানে কি ইন এভৰি 200 মিটাৰ্ছ টু 300 মিটাৰ্ছৰ ভিতৰত মানে ক্লাইমেটটো চেঞ্জ হৈ আছে বেলেগ বেলেগ পাওঁ তে বেছি দেৰি নকৰি কিনে আমি যাওঁ চুজি তাতে ৰৈ গ'ল চাই কিনে ঠিক আছে বলক আগবাৰো আগলৈ ৰাতিপুৱাৰ ফাৰ্ষ্ট ৰ'দৰ ভিউটো পাইছোঁ মানে কি হয় এনেকৈ ট্ৰেকিং কৰি থাকিলে জেকেট পিন্ধিলে গৰম লাগে আকৌ টুপিটো খুলি দিলে ঠাণ্ডা লাগে তে মই কি কৰিছোঁ জেকেটটো খুলি দিছোঁ আৰু ওপৰৰ মাতে টুপিটো পিন্ধি আছোঁ কাৰণ কাণত ঠাণ্ডা লাগিলে গোটেই বডিটোত ঠাণ্ডা লাগে চাওক এতিয়া আৰম্ভ হৈছে বহুত মানুহ উঠি আছে কিন্তু
ৰডটো পাই সচাই বহুত ভাল লাগিছে, কাৰণ অলপ অলপ ঠাণ্ডা লাগি আছিল ৰাতিপুৱাৰ পৰাই, অকণমান ঠাণ্ডা লাগে অকণমান গৰম লাগে, কিন্তু এতিয়া ৰডটো পাই গৰম অকণ উঠিছে, কিন্তু আগত গৈ চাগে আকৌ বৰষুণে পাম, যিয়ে নহওক বাৰু গৈ থাকোঁ বলত। আচ্ছা ডেৰ কিলোমিটাৰমান আহি চাওক ফাৰ্ষ্ট গ্লেন্স অফ হিমালয়াজ, অ' তাত হিমালয় আছে, হিমালয়াজৰ ফাৰ্ষ্ট গ্লেন্স। হেল্ল' হাই হাই কাছে আপলোক আচ্ছা মই বঢ়িয়া হওঁ অ'কে মানে ভাল লাগি আছে ছিৰিয়াছলি, এতিয়া যিমানে ওপৰ গৈ আছো সিমানে ভাল ভাল জেগাবোৰ পাই আছো, ইফালে চাওক ৱাটাৰফল কিমান ধুনীয়া ৱাটাৰফল, ৱাও যিমান ওপৰত গৈ আছো সিমানে ভাল লাগি আছে, খালি আপোনালোকেও ইয়াতে আহিব এবাৰ হ'লেও জীৱনত মানে সঁচাই মানে লাইফৰ এটা বেলেগ এক্সপিৰিয়েঞ্চ পাব, বোলক ওপৰলৈ যাওঁ, জয় আই অসম। ইয়াত আহিলে আৰু এটা বস্তু বিৰাট স্পেচিয়েল আছে, এইটো হ'ল মই চাউণ্ডটো ভালদৰে নাহিব কাৰণ বহুত হেৰি হৈছে, নিজৰাবোৰ চাওক এনেকুৱা খোজে খোজে নিজৰা পাই থাকিব, চাওক আমি অসমত নিজৰা চাবৰ কাৰণে কিমান দূৰ দূৰ যাওঁ কিমান ভিতৰত যাওঁ, কিন্তু কেদাৰনাথত আহিলে এতিয়া আমি যেতিয়া ছিক্স কিলোমিটাৰ উঠিছোঁহে, ছিক্স কিলোমিটাৰত নাই বোলো বিশটামান নিজৰা পালোঁ, এইটো অকণ বেছি ভাল লাগিছে কাৰণ শিলবোৰ আছে যে সেইকাৰণে, বাকীবোৰ ডাঙৰ ডাঙৰ আছে কিন্তু বহুত দূৰত দূৰত, এইটো কেমেৰাত ভিজিবল নাপাৰোঁ ভালো নালাগিব চোৱাই, সেইকাৰণে সেইবোৰ দেখুওৱা নাই, কিন্তু এনে নেকেড আহিছে যে চাই বিৰাট ভাল লাগে, এইটো চাওক এইটো বৰ ডাঙৰ হয়, অ'কে বলক আগত যাওক, সিহঁতে আকৌ বহিছে, এওঁক পালোঁ মেংগালোৰৰ পৰা আহিছে, বিৰাট ভাল আমাৰ লগত একদম মিলি গৈছে, অকলে আহিছে চলো ৰাইডাৰ হয়, কালি আহি কিনে আজি আমাৰ লগতে গৈ আছে, আৰু সুজিত সুজিতে ভাগৰি আছে বেচেৰা আজি, এনিৱেজ ওপৰত আগবাৰ আৰু দেখাও কেনেকুৱা হয় ইয়াৰে পৰিৱেশটো। আপুনি গৈ থাকিব সিমানে এনেকৈ ৰাস্তাত আপুনি ৱাটাৰফলবোৰ পাই থাকিব, ধুনীয়া ধুনীয়া ৱাটাৰফল, ৰিফ্ৰেছিং ৱাটাৰফল, আৰু যিমান ওপৰত যায়েই আছোঁ ভাগৰ লাগিলে ভাগৰটো নাইকিয়া হৈ যায়, অকণমান ভাগৰ লাগিলে ভাগৰটো নাইকিয়া হৈ যায়, কিন্তু ইয়াতে আহিলে আপোনালোকে এটা কাম কৰিব মানে যিমান পাৰে শ্ল' যাব, একো ডাঙৰ কথা নহয়, 100 মিটাৰ্ছ গৈ কিনে 2 মিনিট ৰেষ্ট কৰ, আমি সেনেকৈয়ে গৈ আছোঁ কাৰণ যিমান ফাষ্ট আপুনি উঠিব সিমানে বেছি ভাগৰ লাগিব, অ'কে বলক এতিয়া আগলৈ যায় আৰু বহুত দূৰ যাব আছে আৰু আপোনালোকক বহুত বস্তু দেখাব আছে, গৰম লাগিল, এটা মজা বস্তু দেখাই আছোঁ ৰ'ব, এইফালে চাওক মণ্ডাখিনি, এইটো নিজৰা চাওক, মই দেখাই আছোঁ চাই থাকক, খালি মোৰ আঙুলিৰ পোনে পোনে চাই থাকক, এই টপৰ পৰাই উফ কি ভিউ, এইটো ছিৰিয়াছলি মানে ক'ব লাগিব আৰু, চাওক মানুহ আহি আছে মজা লাগি গৈছে, আৰু এটা কথা কওঁ ভাগৰ লাগিছে নালাগে নহয় কিন্তু গাত অট'মেটিক বলটো আহি আছে পুৰা জোচ আহি আছে, আৰু যাম এতিয়া বলক ওপৰলৈ, এতিয়ালৈ চাওক টাইমটো 12:30 হ'ল, ওলাইছোঁ 8:30, 12:30 লৈকে 8:30 পৰাই
মাত্র 16.5 কিলোমিটার চাপ কেদারনাথ 10.5 কিলোমিটার আছে তার ছোটি লিনচলি বেস ক্যাম্প ভীমবলি সো এটা আর বহুত যাব আছে কিন্তু ভাগর লাগা নাই ভাগর অকণ লাগা নাই মানে কি অকণ ভরিখন বিষাইছে আর কারণ ইয়ালৈকে বহুত চড়াই হয় মানে বহুত ওখত উঠিব লাগে আর উপর গৈ কিনে বেস ক্যাম্প পোৱাৰ পিছত গোটেইখিনি প্লেন হয় এতিয়া বেস ক্যাম্পলৈ গৈ আছো বেস ক্যাম্পলৈ গৈ কিনে দেখাই আছো তারপরে হে বেশি ইন্টারেস্টিং বেস ক্যাম্পটো একচুয়ালি যদি তাহা সুজিরও বেচারা ভাগৰি আছে ইউ সেই রাতে সেই ডিনারও নকরিলে আর ব্রেকফাস্টও করা নাই এতিয়ালৈ তো তার ভোক লাগিছে কিন্তু এটা ইয়াতে এটা বস্তু ভাল এইবোৰ দেখিছে রে নিম্বু পানি বা চিকানজি আপনার ফল মূল একদম দুই দুই খোজত পাব সো তলত খাই নাই লৈ একো প্রবলেম নাই কিন্তু আমি অকন উপর গৈ কিনে হে খাম এই ঘোড়াকেইটাই বিরাট দিগদারি করে মানে গোটে রাস্তা কভার করে লয় সরু সরু রাস্তা ইফালে উঠিব লাগে যে অকমান সেখানে ভাগরটো বেশি লাগে আমি বারো লাহে লাহে গৈ আছো বেশি কষ্ট নিজক দিয়া নাই 100 meters 200 meters গৈ কিনে রখি থাকো ওকে বলক আগলৈ যাও আগলৈ গৈ আকৌ অকণ রেস্ট কৰিব লাগিব আচ্ছা আমি ভীমবলীলৈ আহি পালোঁ এতিয়া ভীমবলী পাইছোঁ ইয়াৰ পিছত ৰামৱাড়া পাম কিন্তু আপোনালোকে এটা বস্তু দেখাওক এইটো উঠাটো চাওক মাই গড কেনেকৈ উঠিম এইটো পাগল হৈ যাম এই ওপৰলৈকে তাৰপৰা সিফালে সেইটো বেছ কেম্প তাত আছে মানে বহুত হাইটছত আছে মানে প্লেন একো পোৱাই নাই কিন্তু এটা বস্তু ইয়াতে বেয়া লাগিল যে ইয়াৰে এই ৰাস্তাবোৰ যে ৰাস্তাবোৰ অক মানে হেৰি হয় চাওক কনক্ৰিটে হয় কিন্তু এই খুৰাবোৰ আহি আহি একদম লেতেৰা গোন্ধ সেনেকুৱা হৈ আছে কিন্তু এইটো একচুৱেলি গভৰ্ণমেণ্টে অকণ চাব লাগে যাতে এইটো বস্তু অকণমান ঠিক কৰে কিন্তু উপায়ো নাই এই ইয়াৰে মানুহবোৰে সেনেকৈ উপাৰ্জন কৰিছে কিন্তু দামবোৰ বহুত বেছি ইয়াত আহিলে আৰু ইয়াতে দুটা ৰাস্তা আছে ইফালৰ পৰাও যাব পাৰি আৰু সিফালৰ পৰাও যাব পাৰি কিন্তু দুইফালৰ পৰা যাব পাৰি এতিয়া চাওঁ আমি অকণমান ইয়াতে ভীমবলীতে লাঞ্চ কৰি লওঁ এইখনত দোকানৰ চোকানৰ একো টেনশ্যন নাই এনেকৈ পাই যাব সৰু সৰু ষ্টল খোজে খোজে আছে কিন্তু দামবোৰ বহুত বেছি কি পাওঁ চাওঁ খাই কিনে আকৌ আগবাঢ়ো তাৰপিছত আপোনালোকৰ আকৌ কথা পাতি আছোঁ আচ্ছা লাঞ্চ চাঞ্চ কৰিলোঁ কৰি কিনে অকণমান খোজো কাঢ়িলোঁ 1 কিলোমিটাৰমান ইয়াতে এতিয়া ৰামৱাড়াত অকণমান ৰখিছোঁ কাৰণ একদম অৱস্থা বেয়া হৈ গৈছে তাৰমানে ইমান ওপৰত যাব লাগিব আৰু মানে কিমান যাব আছে দেখাইছোঁ হেয়া তাত যাব লাগিব বহুত আছে চৰাই বহুত আছে এনেকৈ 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 আৰু আছে যাব গৈ থাকোঁ আমি মানে ৰেষ্ট লৈ লৈ গৈ আছোঁ আমি তিনিজনে বাস এটাই কওঁ বহুত ভাল এক্সপিৰিয়েঞ্চ কিবা ক'বা ভাগৰত মোৰ অৱস্থা বেয়া কিন্তু জয় আই অসম অসমৰ নাম উঠামে যাই হেৰি জয় আই অসম বলক যাওঁ ওপৰত এতিয়া গৈ আছোঁ সেই ভিউ পইণ্টটোলৈ য'ত আপোনালোকে চাগে হেৰি মুভিত চাইছিল যে আপোনাৰ আহিছিল 2013ত এখন ব্ৰিজ ভাঙি গৈছিল সেই জেগাটোলৈ গৈ আছোঁ মই দেখাই আছোঁ চাওক ইফালৰ পৰাই ইফালে অকণ ডাউন আছে বাৰু আকৌ কিন্তু বহুত উঠিব আছে আমি এটা শ্বৰ্টকাট ৰাস্তাও আছে ইয়াৰ পৰাই অ' তাৰ পৰাই আছে মই এই তাৰ পৰাই মই বাৰু তাৰ পৰাই যাব চেষ্টা কৰিম কাৰণ আমি ভাৰতে কিবা ভয় নকৰোঁ না অসমৰ ল'ৰা মেইন কথা আমাৰ সেইটোৱে প্লাছ পইণ্ট যে আমি অসমৰ হয় আৰু পাহাৰৰ এলেকাত থাকোঁ আমাৰ কাৰণে এইটো ডাঙৰ কথা নহয় মই আগতেও বহুত ট্ৰেকিং কৰিছোঁ সেইকাৰণে মই ইমান ভয় নাই কিন্তু ইহঁতে
কিছুমানে ভয় খায় এইটো রাস্তা পৰা যাব মই দেখাম অকণ পিছত কোনটো রাস্তা পৰা যাওঁ এইখন চাগে এই ব্ৰিজখন এই ব্ৰিজখন কেদাৰনাথ মুভিত দেখায় এই ব্ৰিজখনে হয় বলক তালৈকে যাওঁ ইয়াৰ পৰা ভিউটো বৰ ধুনীয়া চাওক ইফালে ভিউটো চাওক ইফালে চাওক ইফালে চাওক বহুত ধুনীয়া ভিউ হয় ইয়াৰ পৰা এইটো মন্দাকিনী নদীৰ ভিউ চাওক আৰে বিছখন লৰি আছে ভয়ো লাগে আৰু সৌ যে বৰফৰ পাৰখন দেখিছে ওপৰত তাত আছে কেদাৰনাথ বাবা জয় ভোলে বলক আগলৈ যাওঁ আৰে ব্ৰিজখন কেনেকৈ কঁপি আছে ব্ৰিজখন লৰি থাকে ভয় লাগে অকণমান কিন্তু একো ভয় নাই ইমান মানুহ হাজাৰ হাজাৰ মানুহ ডেইলি আপ ডাউন কৰি আছে আগলৈ যাওঁ ইয়াতে চাওক পিঠু পিঠু লৈ কিনে গৈ আছে চাওক পিঠু এয়া আগত ঘূৰা পালোঁ এইবোৰ চব পিঠু পাই আছোঁ ইমান কেনেকৈ ইহঁতে ইমান কষ্ট কৰিলোঁ ইমান এনাৰ্জি ক'ত পাই তাকে মই বুজিয়ে নাপাওঁ ইমান এনাৰ্জি নে ইহঁতৰ আমি ছিংগল মানুহ উঠাত প্ৰব্লেম হৈছে ইহঁতে পিঠু লৈ আছে চাওক বুঢ়া মানুহবোৰ এতিয়া বেছিয়ে ওখ ওখ ৰাস্তাটো আহি আছে অ' তাৰ পৰা এনেকৈ আহিছোঁ এনেকৈ এনেকৈ আহিলোঁ কি বস্তু অ'কে ওপৰলৈ গৈ আছোঁ শ্বৰ্টকাট ৰাস্তাটো এইটো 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 যাম শ্বৰ্টকাট ৰাস্তাৰ পৰাই যাম চিয়'ৰ শ্বৰ্টকাট ৰাস্তাটো এইটো হয় কিন্তু মানুহবোৰে ভয় খুৱাইছে যে ৰাস্তাটো বহুত বেয়া বোলে ইহঁতে নামি আহিছে কৈছেগৈ বহুত বেয়া আপোনালোকে নাযাব কিন্তু যোৱাটো যামেই দিয়কচোন ইয়াত পৰিলোঁ এতিয়াই লাঠি লাগে মোৰ লাঠিডাল একচুৱেলি কি হ'ল এৰি আহিলোঁ দোকান এখনত আৰু ইমানটো ৰিটাৰ্ণ যাব নোৱাৰি চ' সেইকাৰণে যাম আৰু এনেকৈ হৰ হৰ মহাদেৱ চাওক ৰাস্তাটো এনেকুৱা অকণমান ওপৰত উঠি লওঁ তাৰপিছত কথা পাতি আছোঁ নহ'লে মানে কেমেৰা লৈ কিনে উঠাটো অকণ দিগদাৰী হয় কেমেৰাটো সোমাই থওঁ মই এতিয়া ষ্টিভ হয় বহুত ৰাস্তাটো ক্যা হুৱা ঠিক হে ৰাস্তা ওপৰ ঠিক আছে চলো এবাৰ তলত ভিউটো চাওক প্ৰব্লেম এটা হৈছে অলপ অলপ বৰষুণ দি আৰম্ভ কৰিছে আৰু সিফালে ৰ'দ চ' হিলি এৰিয়াত এইটো কমন কথা হয় ৰেইনকোট আছে ইটছ এণ্ড এভৰিথিং আছে উঠি যাম থোৰা হাত দে না ভাই থেংক ইউ ভেৰি মাছ শ্বৰ্টকাটত শ্বৰ্টকাটত চক্কৰত চালে বেণ্ড বাজি গৈছে ৰাস্তা চাওকচোন এইফালে চাওক মানে ভৰি কঁপি যায় তলত চালে তলত নোচোৱাই ভাল কাৰণ অকণমান ভয় লাগে তলত চালে ইয়াতে বাৰু ঠিক আছে ইয়াতে অকণ কষ্ট হৈছে নোহোৱা নহয় কষ্ট হৈছে অলপ ওপৰটো পালোঁ কিন্তু এটা বস্তু দেখাও ৰ'ব মোৰ হাৰ্টবিট চাওক 113 মাৰি আছে ইমান হাৰ্টবিট বাঢ়ি গৈছে বহুত টাফ আছিল ৰাস্তাটো কিন্তু এনজয় কৰিছোঁ বহুত কাৰণ এনেকুৱা ট্ৰেকিঙত মজা আহি যায় ছিৰিয়াছলি অ'কে বলক এতিয়া মেইন ৰোড পালোঁ অকণ প্লেইন পাইছোঁ তাৰপৰা যায় ইহঁতে আহিয়ে পোৱা নাই বহুত তলত চৰি গ'ল
এইটো মই ফার্স্ট আহি গলো কি হতে তাত আছে বহুত তলত আছে ওকে মই ইয়াতে তেতিয়ালৈকে অকণ রেস্ট কৰি লওঁ ওকে চাহ খাব লৈছোঁ পাৰ্লি জি বিস্কুটেৰে বিৰাট ঠাণ্ডা বিৰাট ঠাণ্ডা ইয়াত সেইকাৰণে পাৰ্লি জি বিস্কুটেৰে চাহ খাব লৈছোঁ ওপৰত আৰু 6 কিলোমিটাৰ যাব আছে চ' চাহটো খাই লৈ ইয়াতে চাহটো কিন্তু টেষ্টি হয় কিন্তু চাহটো টেষ্টি হয় ইয়াত দিলে চাহ মোক দিলে তোমাৰ তুমি চ' চাহটো খাই লৈ তাহাঁত অকণমান আগবাঢ়ো এখেতসকল আহিছে ইউপি আপুনি দিছে ইহঁতে ইউপিৰ পৰা আহিছে আৰু তেওঁতো আমাৰ লগত যাই আছে বেংগলোৰৰ পৰাই তেওঁৰ নাম সুজিত হয় বিৰাট ভাল হয় আমি গোটেইকেইটা একেলগে ইয়াতে এলে মানে ফ্ৰেণ্ডছ অকলে আহিলেও ইয়াতে ফ্ৰেণ্ডছ পায়েই যাব কাৰণ ইয়াতে বহুত এনেকৈ আহি থাকে আৰু গোটেইবোৰ একেলগে যায় কিনে কথা চথা পাতি কিনে ভাল লাগে কাৰণ ইমান ডাঙৰ ট্ৰেকিং অকলে কৰাটো ধেমালি নহয় বহুত হেট্ৰিক ট্ৰেকিং হয় একদম হেট্ৰিক মানে শ্বৰ্টকাট আছে শ্বৰ্টকাটকেইটা লোৱা কিন্তু সহজ নহয় চবৰ কাৰণে কিন্তু শ্বৰ্টকাট আমি লৈছোঁ কিন্তু অ'কে চাহটো খাই লওক পিছত ওপৰত গৈ কিনে কথা পাতি আছোঁ চিৰিয়াছলি এনেকুৱা লাগি আছে মানে মহাদেৱৰ ঘৰত আহি পাইছোঁ মানে ইফালে চাওক ৱাও তাত ছানলাইটটো ইমান ধুনীয়াকৈ পৰি আছে ছানলাইটটো চাওক আৰু এনেকৈ ঘূৰাৰ লগে লগে হিমালয়ান ৰেঞ্জত আপোনাৰ ছানলাইট দেন ইফালে অকণমান আন্ধাৰ হৈছে এণ্ড বতৰটো এক্সট্ৰিম ধুনীয়া হয় এক্সট্ৰিম ধুনীয়া এই মোৰ লাঠিডাল বাৰে বাৰে পৰি যায় এক্সট্ৰিম ধুনীয়া বতৰ চ' ভবা নাছিলে চাগে ভাবি আছিলোঁ যে বৰষুণ পাম কিবা পাম ভয় লাগি আছিল কিন্তু চাগে তেখেতৰ অকণমান হ'লেও আশীৰ্বাদ আছে সেইকাৰণে ভালে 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 কুশলে ইয়ালৈকে আহি পালোঁ মাজত অকণমান ভাগৰ লাগিছিল ৰখি দিলোঁ আকৌ আগবাঢ়ি আছোঁ চাহ খালোঁ মাজত বেলেগ বেলেগ মানুহক লগ পালোঁ বেলেগ মানুহ লগত কথা পাতিলোঁ আৰু কেতিয়া ইমান দূৰ আহি পালোঁ গমেই নাপালোঁ এতিয়া আৰু 3 কিলোমিটাৰ আছে বেছ কেম্প 1.5 কিলোমিটাৰ আৰু কেদাৰনাথ 1.5 কিলোমিটাৰ আৰু এক্সাইটমেণ্টটো বাঢ়ি গৈ আছে বেছ কেম্প পোৱাৰ পিছত চাগে পাগলে হৈ যাম মই তাৰপিছত চ' লেটছ গ' দেখাই আছোঁ আপোনালোকক গোটেইখিনি বৰ ধুনীয়াকৈ শেষলৈ চাই থাকিব ব্লগটো নেৰিব এতিয়া ইণ্টাৰেষ্টিং পাৰ্টছবোৰ আহি আছে আচ্ছা আৰু 2-3 কিলোমিটাৰ আছে বেছি নাই তাৰে মাজত মই এটা কথা কওঁ আপোনালোকক যদি ইয়ালৈ আহে চাওক ভিউটোতো পাব এইটো বেলেগ কথা কিন্তু অকণমান ইয়াতে অক্সিজেন লেভেল অকণমান কম হৈ যায় চ' অক্সিজেন লেভেলৰ হয়তো এখন ধ্যান ৰাখিব পাৰিলে এটা অক্সিমিটাৰ লৈ আহিব বা এটা স্মাৰ্ট ৱাটছ লৈ আনিব য'ত আপোনাৰ হেৰি দেখায় অক্সিজেন লেভেল আপোনাৰ হাৰ্টবিট আৰু কিমান খোজকাঢ়িছে গোটেইখিনি যাতে দেখায় সেইটো বস্তু এটা লৈ আনিব স্মাৰ্ট ৱাটছ হ'লে বেছি ভাল কাৰণ ইয়াতে অক্সিজেন লেভেল অকণমান কম হৈছে ওপৰত আহিলে আৰু সিফালে চাওক হিমালয়াজৰ এটা ৰেঞ্জ এটা আছে এইটো নামটো কি মই ওপৰত গৈ কিনে গম সুধি লওঁ সুধি লৈ কিনে মই কথাখিনি পাতিম মানে কি হয়তো মই গম নাপাওঁ ঠিক বা আৰু মই গোটেইখিনি গাইড কৰি আছোঁ আপোনালোকক কেনেকৈ আহিব লাগে কি ইটছ এণ্ড এভৰিথিং মই আপোনালোকক দেখাই আছোঁ ঠিক আছে আৰু ইফালৰ পৰা আৰু যাব আছে ভাল মানে 2-3 কিলোমিটাৰ ট্ৰেকিং আছে আৰু তাৰপিছত আছে সমান ৰাস্তা সমান ৰাস্তাখিনিত ভাল লাগিব যাইছিলে অকণমান ঠিক আছে এতিয়া আমি গৈ থাকোঁ আৰু ওপৰলৈ আৰু ওপৰলৈ গৈ কিনে আপোনালোকৰ বাকীখিনি কৈছে কেনেকৈ যাব কথাটো কি হ'ল মানে 5:40 হৈ গ'ল চাগে 6:30 আৰতিটো নাপাম কাৰণ এতিয়াও 4 কিলোমিটাৰ যাবই আছে মানে আন্ধাৰো হৈ আছে সিফালে একো নাই বাৰু ৰাতিপুৱা 5:30 হ'ব সেইটো ল'ম বাছ এটাই কথা শিৱ বাবাই যে ইয়ালৈকে লৈ আনিছে সেইটোৰ কাৰণে থেংকছ আৰতিটো মই ৰাতিপুৱাও লৈ ল'ব পাৰিম কিন্তু ইয়ালৈকে যে আহি পাইছোঁ সেইটো মোৰ কাৰণে মানে কি ক'ম আৰু এটা সপোন পূৰা হৈ গ'ল পৃথিৱীৰ মানে যিমান সপোন চাইছিলোঁ জীৱনত মানে এইটো ফাৰ্ষ্ট আছিল মোৰ ফাৰ্ষ্ট সপোন এইটো আছিল যে এইটোৱে যাতে কমপ্লিট হওক কেতিয়া কমপ্লিট হয় নাজানো কেতিয়াও ভবা নাছিলোঁ নিজকে চেলেঞ্জ কৰা নাছিলোঁ কিন্তু উইদিন 3 ইয়াৰ্ছতে মোৰ সপোনটো কমপ্লিট হৈ গ'ল আজিৰ পৰা 3 বছৰ আগত মই এই সপোনটো চাইছিলোঁ যে মই কেদাৰনাথ যাম আহিব পাৰোঁ নোৱাৰোঁ সেইটো চিয়'ৰ নাছিলোঁৱে কাৰণ আজিকালিৰ দিন বেমাৰ আজাৰ চাকৰি ফেমিলি কিন্তু তাৰে মাজতে কেনেকৈ আহিলোঁ ইয়ালৈকে লৈ আনিলে থেংক ইউ মহাদেৱ বাছ সেইখিনিয়ে কওঁ আৰু ৰাতিপুৱাৰ আৰতিটো হ'লেও ল'ম এতিয়া লাহে লাহে গৈ আছোঁ আৰু কাৰণ ইমান এনাৰ্জি নাই
ৰাতিপুৱাৰ পৰা খোজ কাঢ়ি কাঢ়ি ইমান এনাৰ্জি একচুৱেলি হেৰি কৰিব নোৱাৰি। তাৰ বাবে ড্ৰাই ফ্ৰুটছ খাই আছোঁ মাজে মাজে, চাহ তাহ খাই আছোঁ, নাখালে মানে অৱস্থা আৰু বেয়া হ'লে হয়। ব'লক ওপৰলৈ যাওঁ, আৰু বহুত আছে, 4 কিলোমিটাৰ আছে। আমি শ্বৰ্টকাট লৈ আছোঁ বুলিহে, কিন্তু শ্বৰ্টকাট নল'লে ইমানো আহি নাপালোঁ হয়, এনাৰ্জি বেছি গৈ আছে কিন্তু টাইমটো অকণমান ছেভ হৈ আছে। এতিয়া এটা আৰু ভাল ইণ্টাৰেষ্টিং বস্তু দেখাইছোঁ ৰ'ব, তেতিয়া যে মই হিমালয়ান ৰেঞ্জটো দেখাইছিলোঁ, এতিয়া চাওক কালাৰ চেঞ্জ কৰি লৈছে, কালাৰটো চেঞ্জ হৈ গ'ল, তাৰ গ'ল্ডেন কালাৰ, ফুল গ'ল্ডেন। এনেকুৱা লাগিছে সৰগত আহি পাইছোঁ, নেটৱৰ্ক নাছিল, অকণ অকণ নেটৱৰ্ক কেতিয়া আহিছে এতিয়া, সেইকাৰণে ফোন চোন অকণ ট্ৰাই কৰি আছোঁ, কিন্তু আপোনালোকক দেখুৱা মোৰ এইটো বহুত দৰকাৰী আছিল। আৰু আৰু এবাৰ চাওক, কালাৰটো গ'ল্ডেন হৈ যায়, আৰু মানুহ গৈ আছে, এতিয়া উঠা মানুহ বেছি নাই, আমি কেইজনমানে আছোঁ, 5:30 হ'ল, সেইকাৰণে মানুহবোৰ বেছিভাগ গৈ পেলাই, কিন্তু আমি গৈ পোৱা নাই, কাৰণ আমাৰ ওলোৱাত দেৰি হৈছিল, এক্সুৱেলি আমাৰ 9টামান বাজিল ওলোৱাতে, আৰু বেলেগবোৰে 5:30, 5:30, 6টাত ওলায়, সেইটো কাৰণত। অ'কে, এতিয়া আমি আকৌ গৈ থাকোঁ, চুটি দেখা বেষ্ট কেম্প পালোঁ। কাৰণ চাহ দোকানত সোমাইছোঁ, চাহ নাখাওঁ, কিন্তু একচুৱেলি গৰম পানী খাব শুনাইছিলোঁ কি, ইয়াতে গৰম পানী নাই, একদম অৱস্থা বেয়া হৈ গৈছে। এতিয়া যাম, আৰু এতিয়া পাওঁনে নাপাওঁ ঠিক নাই, কিন্তু মনটো ভাল লাগি আছে, ভাগৰি গৈছোঁ। আৰু হেৰি আৰু কিতনাই আৰু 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 1.5 কিলোমিটাৰ আছে, 1.5 কিলোমিটাৰ পিছত আকৌ পাই যাম আমাৰ মোৰ সপোনৰ জেগা কেদাৰনাথ। আৰু কি ক'ম, আৰু ভাল লাগি আছে, কিন্তু চৰ্দি অকণ অকণ লাগি গ'ল, বহুত বেছি হাৱা, অকণ মূৰৰ বিষো উঠিছে, কিন্তু অভাৰঅল ফিলিং অৱশ্যাম। অ'কে বলক যাওঁ, পাহাৰী গোপাল ইউটিউব চাবস্ক্রাইব। হ্যাঁ, এ কোনে পাহাড়ি গোপাল আবো, আচ্ছা এই ভাইয়া কা নাম মুঝে দেনা পড়েগা ইচ্ছা ফ্রি মে, ঠিক আছে, মে করুঙ্গা। ইয়াতে পাহাড়ি গোপাল বলে আছে, স্যার বনাই যায় ইউটিউব, পাহাড়ি গোপাল ইউটিউবার হয়, এর চ্যানেলটি সাবস্ক্রাইব করে লব, ঠিক আছে, ওকে, ইয়ে পাহাড়ি গোপাল ভাইয়া। হ্যালো, মানে ফাইনেলি আহি পালোঁ বাবাৰ কাষলৈ, মাই গড, ওম হ'লে, মানে মই ইম'চনেল হৈ গৈছোঁ, একচুৱেলি মই ক'ব পৰা নাই মই কিমান বেছি হেপ্পি, ইমান জীৱনটোত ইমান দেখা পালোঁ, ইমান শিকিলোঁ, সুখ দুখ, স্পেচিয়েলি সেই দেউতাৰ লিভাৰ ট্ৰান্সপ্লেণ্টৰ দিনকেইটা কেনেকে আৰু কৰিছিলোঁ এটা এটা দিন, তাতে প্ৰকাশ কৰিব পৰা নাছিলোঁ, ঘৰৰ মানুহ ইম'চনেল হৈ যাব বুলি, কিন্তু একদম ভাই আহি গ'ল ইয়াত আহি কিনে তাৰমানে এভৰিডে ওম নম শিৱাই, ওম নম শিৱাই কৈ কিনে এটাই কথা কব, ইয়ালৈকে যাতে লৈ আহে, বেলেগ একো নালাগে, লাইফৰ এটাই বহুত ডাঙৰ সপোন আছিল, ফাৰ্ষ্ট সপোন এইটো আছিল মোৰ, কিবা কিবা আমাৰ দৰ্শন পাই যাওঁ, আজি আৰু 3 মিনিট হৈছে, একো প্ৰব্লেম নাই, মই ৰাতিপুৱা আকৌ পাই যাওঁ, কিন্তু ইয়ালৈকে আহি পাইছোঁ আৰু শপত খাই কিনে গৈছোঁ, ইখিনিও কষ্ট পোৱা নাই, ইখিনিও কষ্ট পোৱা নাই, মোৰ পিঠিৰ বেগ বেক পেইন হয়, আঁঠু কাঢ়ি কাঢ়ি মই যাওঁ,
কিন্তু ইমান 16.5 কিলোমিটার 17 কিলোমিটার খোজকাঢ়িলোঁ, অকণমানো বিষ হোৱা নাই, না ভৰি বিষাইছে না কিবা, অকণমান অকণমান ৰখিব লাগে যে ভাগৰ লাগিছে, কিন্তু জাষ্ট এইখিনি কওঁ, বহুত বহুত ধন্যবাদ বলি বাবা ইয়ালৈকে লৈ আনালৈকে, চৰি অকণ মই ইমোশ্যনেল লৈ গৈছোঁ, বলক আগলৈ যাওঁ আৰু দেখাওঁ, আজি আৰতি নাপালে একো কথা নাকাত, ৰাতিপুৱা মই গোটেই দেখাম, প্ৰমিছ, মই গোটেই ভালদৰে দেখাম কেদাৰনাথ বাবা, অ'কে বলক।